কামক লগি মাজনী মাজনী এই পানী এগিলাচ লৈ আছো আজি কামত দেৰিয়ে হয় মানে আনছা জনাখন লৈ দাদা বজাৰ অলপ লৈ আহোঁতে মই তুমিও কাইজা আইজা নকৰিবা দাদা দাদা ভালে ভালে থাকবা এটা কথা হল দা কোৱা আহিলে মোক লগি ভাল চাই ৰং আনবা ঘূৰাব লাগিব আনিম দা মোক যদি মালিকে পইচা দিয়ে কাম কৰা তেতিয়া মই ৰং আৰু চৰকাৰ আনি দিম তুমি এতিয়া হাল্লা নকৰিবা দা তুমি এতিয়া ভালে থাকা মাইনা তুমি ভাত খোৱা বাচনখিনি আছে তুমি ধুই থৈ দিবা দা মোৰ কাম টাইম এটা কামৰ ভাড়া দেৰি নকৰোঁ বা মোক বহুত মোক কিবা খাবা দিয়ে ৰজংগা তই কিয় মন মাৰিছা আজি মোৰ মনটো বেয়ায়ে কিয় আজি মোৰ মাক লগি বহুত মনত পৰিছে মোৰো পৰিছে মনত কৰিলেনো কি হ'ব আৰু মা গুচি গৈছে থাকলা হয় আমি ইমান কষ্ট খাবই নামিলা হয় দে দেউতাৰ লগতে থাকবা লাগিব আমি তাক মাইতো নায়ে দে আমাক ভাত দে ফটাফট খুব লাগছে মালিকো নাই ইমান কষ্ট একলা একলা কৰিব নোৱাৰি অলপ জিৰাই লাগিব তাইও নাখাওঁ তুমি তো পইচা কথা ক'লোঁ কি বা কৰে ভাগান লাগি যায় একলা একলা কাম চাম কৰবা খুৰা দেখো বহি আছা এই বহিলোঁ ৰ'বা এতিয়াহে কাম কৰি কৰি বেজাৰে লাগি আহিছে একেবাৰে বহা আকৌ গৈছিলা তুমি গৰু দিলোঁ ৰ'বা গৰু দিবা গৈছিলা ভালে হৈছে দে দেউতাই কি কৰি আছে ঘৰত এতিয়া দেউতা আৰু দোকানত আছে দোকান কেনে চলছি ভালে ভালে চলছি না ভালে ভালে চলছি চকুত দেখি এখন দোকান দিছি দোকানত দিছি না গম পাইছোঁ ৰ'বা আৰু এতিয়া দোকান দিয়া বুলি আজি ইমান মালিকক পইচাৰ কথা কৈছিলোঁ কি হ'লেও আহিল না তাকেতো আমাৰ বাবু আৰু মাইনাই তাহাক সৌকা লাগে কিবা কিবি লাগে তাহোঁলোকে মোক কৈ আছে মোৰ লগত বোলে হোলী কৰিব লাগে খেলিব ৰ'বা এতিয়া পইচা নিদিলে মই এতিয়া হোলী সৌকা আনো দি তাকেতো এতিয়া
কালি হেপি ওলাই আহিলে এতিয়া তাকে ভাবি আছোঁ ৰ'বা কি কৰোঁ কি নকৰোঁ কাৰণটো হাহাকাৰে লগাব কাৰণটো ইমান জানা হ'লে না এতিয়া তোমাৰ আৰু দোকানী মানুহ আৰু দিবই আমাৰ দোকানতে ফাউকা আনে না সেয়েতো এতিয়া বাকী কিয় আনিব নোৱাৰোঁ না বাকী কিয় দোকান নাই তাকে ভাবোঁ ৰ'বা কি বা কৰোঁ কিবা নকৰোঁ এতিয়া ভালদৰে পঢ়ি ৰাখবা আজি স্কুল নাই নেকি তোমাৰ নাই ৰ'বা আজি বন্ধ দিছে অঁ তাকেতো ভালদৰে পঢ়িবা ভাল ৰিজাল্ট কৰিব লাগিব হোলী আহিল না হোলী সেইকাৰণে আহিলে বন্ধ তাকে- দিছে। হোলী অহাৰ কাৰণেতো মোৰ বহুত চিন্তা হৈছে এতিয়া মাজনীকে বাবাকে যদি মই এতিয়া হোলী অলপ ৰং চাং দিব পাৰিলোঁ আৰু মনটো ভাল লাগলা হয় আমাৰ দোকানৰ পৰা আনবা আৰু কিবা কিবি কৰি তোমাৰ দোকানত বহুত টকা বাকীয়ে হৈছে এতিয়া দেউতাতো ইমান বাকীকৈ আৰু আনিলে নিজৰে ভাল লাগে আছোঁ আজি খোজানে কালি খুজিব এতিয়া মই তাকেতো চিন্তা কৰি বহুত পাৰ্ট নাই কি কৰোঁ কি নকৰোঁ আমাৰ তাহাঁতবিলাক ভালকৈ পঢ়াব নোৱাৰিলোঁ স্কুল এইবিলাক ওইদা তোমাৰ খুৰী মৰাৰ পৰা ঘৰখন আন্ধাৰ হৈ গৈছে সেই কথাষাৰ ভাবিলে বহুত কিবা গা চা কান্দবা লাগি যায় আমাৰো তাহাঁতে সেয়ে চিন্তা কৰি থাকে মাকৰ কথাই ভাবি থাকে তাকেতো এতিয়া কি কৰোঁ কি নকৰোঁ ভাবি আছোঁ তাহাঁতটো তাকে ডাঙৰ কৰিব পাৰিলি কথা নাছিল তোমাৰ গাখীৰ চাখীৰ ওলাই আছে না গাইটোৰ আছে ৰ'বা তাকেতো গাখীৰ চাখীৰ বহুত দিন মানে তই আনবাই পাৰা নাই পইচাত থাকি এতিয়া পইচা দিবা নাথিলা হৈছে তোমাৰ দোকানৰ পৰা আনবা পাৰিলোঁ যাওঁতে ঘূৰা অঁ যাওঁতে তোমাৰ মায়ে ঘৰত মোক বিচাৰি থাকব যাওঁতে মই অলপ কামেই কৰোঁ যা তাকেতো পঢ়াবাই নৰলোঁ হাঁহ পঢ়াব পাৰিলিতো আজি আহোঁ পঢ়িব পাৰিলা হৈ মাকো মৰাৰ পৰা আহোঁ এতিয়া ঘৰৰ কাম এখন কৰি থাকোঁতে যোৱা হৈছে মই এনেকৈ হাজিৰা কামলা কৰি থাকিব লগা হৈছে ঘৰতো একো নাই কাৰণ পূজা এটা আহে কিবা এটা আহে একো দিবা পাৰা নাই তাহাক মই মাকৰ মৰম দিবা পাৰিলোঁ হয় যদি অলপমান কথা নাছিল মই ভাবোঁৱে কিবা দুখ লাগি যায় দুৰ্গা পূজাটো আহে কাপোৰ একযোৰ দিবা নোৱাৰোঁ আজি যদি মাকে থাকলা হৈ তাহাক ভালকৈ পঢ়লা হৈ মই কাম কৰিলোঁ হয় কি হ'ব লান কথা ভাবিলে বহুত কিবা দুখে লাগি যায় মালিকক ক'লোঁ নহয় বহুত পইচা কথা পইচাখিনি দিম দিম বুলি কৈ থাকোঁ মই দুখীয়া মানুহবিলাকৰ পৰা কাম কৰাহে খাই পইচা দিবা কৰি বিৰাট টান পাই থাকোঁ এতিয়া মই কেনেকৈ যাওঁ ঘৰত বাবা আৰু মাইনা দেউতাই এতিয়া হোলীৰ কাৰণে চৌকাৰ কাৰণে মনা চনা মোক দি এইবিলাক আনিলোঁ সুধা মনে খালোঁ কেনেকৈ দিওঁ হে প্ৰভু তুমি মুখ দাঙি চাবা আমাক আৰু কিমান দুখ দিয় জীৱনটোত কিবা ক'ব মালিক নিওঁ যায় ভালদে ঘৰকে নুগুলো হ'ল মনাখান কাম কৰিলোঁ তথাপিতো ইচ্ছাৰ খবৰ নাই এতিয়া মনাখান মই সুধা মনাখান দিব লাগিব ঘৰত ভগৱানৰে লিখন যি আছিল সেয়ে হ'ব দেউতা ইমান দেৰি কৰলা কাহিয়া বনাই বা দুইটা কিন্তু চেল কাটোৰ নি মোক লাগব দে নহয় মোক লাগব মই ঘৰৰ ইমান কাম কৰো মোক যা মোক লাগব মোক লাগব সাংগে যা মোক লাগব চেল কাটোৰ মোক লাগব সাংগে যা মোক লাগব মোক লাগব আকৌ পইচা নিলাক মালিকে পইচা নিলো মালিকে পইচা দিম বুলি কৈ মোক সেই কলা কামত লগলা নগলাকে এখন লৈ যাওঁ কালি হলি দেখোন আমি কি খালাম তাকে তোৰ বাইদা কালি হ'লি এতিয়া কি কৰোঁ ভাবি আছোঁ মই গধূলি ক'ত যাম গছে পাওঁ যদি বাকী কৰি দিয়ে তেতিয়াহ'লে আমি দিম যা তুমি দুখ নকৰিব লৈ যোৱা তুমি হাল্লা নকৰিবা তাই এতিয়া আনি দিবা নোৱাৰিলোঁ বেলেগ বস্তুটো আনিবও নোৱাৰোঁ তাক ৰংখেনো আনি দিবা নোৱাৰিলোঁ হোলীৰ বুলি অলপ ফালকা আনি দিবা যদি পাৰলোঁ দেউতা তুমি চিন্তা নকৰিবা এইবাৰ
আমি হলি খেলবা নাপলো আহাবাৰ খেলিম দে কৈছা মোৰ চিন্তা কৰা নাই বা তোমাৰ যদি অলপমান হলি ৰং আনি দিবা লৈ মোৰ মনটো তাকে ভাল লাগে দুখ কৰবা মানে হলি ৰৈছো হেপী হলি হয় না? মই দুটা দোকানৰ পৰা চুৰ কৰি আনছো হেপী হলি হেপী হলি হলা এই দরকার থাকে না এই হ্যাপি হোলি হ্যাপি হোলি থৈ দিবা দে কালি খেলবা লাগব এখিনি য আমি আজিয়ে গেলো হলি তেতিয়াহে অলপমান মনটো ভাল লাগছে দে হলি আনি দিব পাৰা হলি ৰংখিনি যদি আনি দিলাহি কি যদি নেপলাগে আমি কি অৰে তা তোমাৰ কালত গবাই নাপলো মই এতিয়া আজি নকৰবা কালি খেলবা লাগব হলি মই ভাল দে আনি দিছা যে হলিখিনি ভাল লাগছে কালি খেলবা এখিনি হলি শেষ নকৰবা মই এতিয়া আনি দিবা নললো এই আনি দিলা জ্বলা এটা আনি ঘৰলৈ আহা বাবু লা আমি কিবা এটা খাই লওঁ বোলা এতিয়া